বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে নিহত হৈছে 10 জন কই লোক পিকআপ ভানত আছিল 10 জন ব্যক্তি আৰু বিদ্যুৎ স্পৃষ্ট হৈ 10 জন লোকৰে থিতাতে মৃত্যু হৈছে এই মুহূৰ্তে খবৰ জনাই আছো বলবমৰ নিখা এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বলবমৰ নিখা বিদ্যুৎ স্পৃষ্ট হৈ 10 জনৰ মৃত্যু এক করুণ আৰু অতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে বলবমৰ নিখা বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে নিহত হৈছে 10 জন পিকআপ ভানত লগাইছিল জেনারেটৰ আৰু 10 জন ভক্তৰ থিতাতে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে বলবমৰ নিখাই ভয়ংকৰ ঘটনা সংঘটিত হৈছে জেনেৰেটৰৰ পৰা বিদ্যুতৰ সংস্পৰ্শলৈ আহে পিকআপ ভান আৰু ভানখনত থকা আটাইকেইজন লোকৰে মৃত্যু হৈছে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে 10 জন যাত্ৰী নিহত হৈছে 10 জন ভক্তৰ থিতাতে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে বলবমলৈ গৈ আছিল আটাইকেইজন ব্যক্তি পশ্চিমবংগৰ জলপেশত থকা শিৱ মন্দিৰলৈ গৈ থকা অৱস্থাতেই এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে কোচবিহাৰৰ সংগৰাবন্ধ এলেকাত বিদ্যুৎ স্পৃষ্ট হৈ প্ৰাণ হেৰুৱাইছে 10 জনে এক অতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে 10 জন ভক্তৰ থিতাতে মৃত্যু হৈছে জেনেৰেটৰৰ তাঁৰৰ পৰা বিদ্যুতৰ সংস্পৰ্শলৈ আহে পিকআপ ভানখন আৰু থিতাতে নিহত হৈছে 10 জন কৈ ভক্ত ইয়াৰ পাছতেই এক চাঞ্চল্য সৃষ্টি হৈছে হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হৈছে কিয়নো বলবমৰ নিখাই 10 জন ভক্তৰ থিতাতে মৃত্যু হৈছে পিকআপ ভানত লগাইছিল জেনেৰেটৰ আৰু জেনেৰেটৰৰ পৰা বিদ্যুতৰ সংস্পৰ্শলৈ আহিছিল লোককেইজন আৰু বিদ্যুৎ স্পৃষ্ট হৈ লগে লগে 10 ভক্তৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে পশ্চিমবংগৰ জলপেশত থকা শিৱ মন্দিৰলৈ গৈ থকাৰ অৱস্থাতেই এই করুণ ঘটনা সংঘটিত হৈছে কোচবিহাৰৰ সংগৰাবন্ধ এলেকাত থকা এলেকাত বিদ্যুৎ স্পৃষ্ট হৈ প্ৰাণ হেৰুৱাইছে 10 জনকৈ ভক্তই জেনেৰেটৰ তাঁৰৰ পৰা বিদ্যুতৰ সংস্পৰ্শলৈ আহিছিল লোককেইজন আৰু ভানখনত যিমানকেইজন যাত্ৰী আছিল বা ভক্ত আছিল আটাইকেইজনৰে থিতাতে মৃত্যু হৈছে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বলবমৰ নিশা আৰু আজি যিহেতু দ্বিতীয়টো সোমবাৰ আৰু বলবমৰ নিশা এনেদৰে শিৱ মন্দিৰলৈ গৈ থকাৰ সময়তে নিশাৰ ভাগতেই লোকসকলে শিৱভক্তসকলে শিৱ মন্দিৰলৈ গৈ আছিল আৰু তেনেতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে করুণ ঘটনা সংঘটিত হৈছে ইয়াৰ পাছতে এক চাঞ্চল্য সৃষ্টি হৈছে পিকআপ ভানত লগাইছিল জেনেৰেটৰ আৰু জেনেৰেটৰৰ তাঁৰৰ পৰাই বিদ্যুৎ স্পৃষ্ট হৈ আটাইকেইজন লোকৰে করুণ মৃত্যু হৈছে ভানখনত থকা আটাইকেইজন যাত্ৰী থিতাতে নিহত হোৱা বুলি জানিব পৰা গৈছে পশ্চিমবংগত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে জলপেশত থকা শিৱ মন্দিৰলৈ যাত্ৰা কৰিছিল লোককেইজনে কিন্তু পিকআপ ভানেৰে যাত্ৰা কৰাৰ সময়তেই কোচবিহাৰৰ সংগৰাবন্ধ এলেকাত বিদ্যুৎ স্পৃষ্ট হয় আৰু তাতেই সংগৰাবন্ধ এলেকাতে থিতাতে মৃত্যু হৈছে আটাইকেইজন ব্যক্তিৰ জেনেৰেটৰ তাঁৰৰ পৰা বিদ্যুতৰ সংস্পৰ্শলৈ আহিছিল লোককেইজন আৰু ভানখনত থকা আটাইকেইজন লোকৰে মৃত্যু হৈছে চালকসহ আটাইকেইজন যাত্ৰী থিতাতে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আৰু বলবমৰ নিশা শিৱভক্তৰে কৰুণ মৃত্যুৰ খবৰ লাভ কৰা হৈছে শিৱ মন্দিৰলৈ গৈ থকা অৱস্থাতেই 10 জন যাত্ৰী থিতাতে নিহত হৈছে পশ্চিমবংগৰ জলপেশত থকা শিৱ মন্দিৰলৈ গৈ আছিল ভক্তসকলে আৰু সংগৰাবন্ধ এলেকাত এই করুণ ঘটনা সংঘটিত হৈছে বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে মৃত্যু হৈছে 10 জনকৈ লোক পিকআপ ভানত জেনেৰেটৰৰ তাঁৰৰ বিদ্যুতৰ সংস্পৰ্শলৈ আহিছিল লোককেইজন আৰু থিতাতে লোককেইজন বিদ্যুৎ স্পৃষ্ট হৈ করুণ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে ইয়াৰ পাছতে সমগ্ৰ অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে চাঞ্চল্য সৃষ্টি হৈছে বলবমলৈ গৈ থকাৰ অৱস্থাতে যে এই করুণ ঘটনা সংঘটিত হৈছে পিকআপ ভানেৰে গৈ আছিল শিৱ মন্দিৰলৈ আৰু পিকআপ ভেনত যিহেতু জেনেৰেটৰ আছিল আৰু জেনেৰেটৰৰ পৰাই বিদ্যুতৰ সংস্পৰ্শলৈ আহিছিল ভানখনত থকা লোককেইজন চালকসহ আটাইকেইজন যাত্ৰীৰে মৃত্যু হৈছে কিন্তু ভানখনৰ পাছফালে আছিল 10 জন যাত্ৰী আৰু সন্মুখৰ পিনে চালকসহ এজন যাত্ৰী আছিল কিন্তু থিতাতে আটাইকেইজন লোকৰে মৃত্যু হৈছে বিদ্যুৎ স্পৃষ্ট হৈ জেনেৰেটৰৰ তাঁৰৰ পৰা আটাইকেইজন লোকৰে কৰুণ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে শিৱ মন্দিৰলৈ গৈ থকা অৱস্থাতেই জলপেশত থকা এক শিৱ মন্দিৰলৈ গৈ থকাৰ সময়তেই কোচবিহাৰৰ সংগৰাবন্ধ এলেকাত এই করুণ ঘটনা সংঘটিত হৈছে আজি যিহেতু পবিত্ৰ তৃতীয়টো সোমবাৰ শাওন মাহৰ আৰু আটাইকেইজন ভক্তই শিৱ মন্দিৰলৈ গৈছিল বলবমৰ নিশা শিৱ মন্দিৰলৈ যাত্ৰা কৰিছিল কিন্তু কোচবিহাৰৰ সংগৰাবন্ধ এলেকাত বিদ্যুৎ স্পৃষ্ট হৈ করুণ মৃত্যু হৈছে 10 জনকৈ যাত্ৰী